আগৰ ভিডিঅ'টোত আমি 25 নম্বৰ প্ৰশ্নটো আপোনালোকক কমেণ্টত জনাবলৈ কৈছিলোঁ আৰু যিসকলে জনালে কমেণ্টত তেওঁলোকক ধন্যবাদ আৰু যিসকলে নোৱাৰিলে তেওঁলোকক উত্তৰটো জনাই দিছোঁ আৰু প্ৰশ্নটো আছিলে অসমৰ প্ৰখ্যাত মন্দিৰ উমানন্দ কেতিয়া নিৰ্মাণ কৰা হৈছিলে আৰু ইয়াৰ উত্তৰটো হৈছে 1694 চনত উমানন্দ মন্দিৰ নিৰ্মাণ কৰা হৈছিলে 26 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰ ডিগবৈ তেল শোধনাগাৰ কেতিয়াৰ পৰা কাৰ্যক্ষম হয় আৰু আপোনালোকে নিশ্চয় জানে 1901 চনৰ পৰা এইটো কাৰ্যক্ষম হৈছিলে 27 নম্বৰ প্ৰশ্নটো হৈছে অসমৰ জলপথত প্ৰথম জাহাজ সেৱা আৰম্ভ কেতিয়াৰ পৰা হৈছিলে আৰু ইয়াৰ উত্তৰটো হৈছে 1847 চনৰ পৰা অসমৰ জলপথত প্ৰথম জাহাজ সেৱা আৰম্ভ হৈছিলে 28 নম্বৰ প্ৰশ্নটো হৈছে টেলিফোন আৰু টেলিগ্ৰাফ সেৱা অসমত প্ৰচলিত কিমান চনৰ পৰা হৈছিলে আৰু ইয়াৰ উত্তৰটো হৈছে 1864 চনৰ পৰা টেলিফোন আৰু টেলিগ্ৰাফ সেৱা অসমত প্ৰচলিত হৈছিলে 29 নম্বৰ প্ৰশ্নটো হৈছে অসমত ৰাষ্ট্ৰপতি শাসন প্ৰথমবাৰৰ বাবে কেতিয়াৰ পৰা বলবৎ কৰা হৈছিলে ইয়াৰ উত্তৰটো হৈছে 1979 চনৰ পৰা অসমত ৰাষ্ট্ৰপতি শাসন প্ৰথমবাৰৰ বাবে বলবৎ কৰা হৈছিলে 30 নম্বৰ প্ৰশ্নটো হৈছে অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন কেতিয়া অনুষ্ঠিত হৈছিল আৰু ইয়াৰ উত্তৰটো হৈছে 1917 চনত আৰু সেই অধিৱেশন হৈছিলে শিৱসাগৰত আৰু প্ৰথম সভাপতি আছিলে সেই অসম সাহিত্য সভাৰ পদ্মনাথ গোহাঁই বৰুৱা আপোনালোকে মনত ৰাখিব 31 নম্বৰ প্ৰশ্নটো হৈছে অসমত কোন চনৰ পৰা মাটিৰ ম্যাদী পথাৰ প্ৰচলন আৰম্ভ হৈছিল আৰু ইয়াৰ উত্তৰটো হৈছে 1884 চনৰ পৰা 32 নম্বৰ প্ৰশ্নটো হৈছে জয়দৌল জয়সাগৰ পুখুৰী কোনজন আহোম স্বৰ্গদেৱে নিৰ্মাণ কৰিছিল আৰু তেওঁৰ নাম হৈছে স্বৰ্গদেৱ ৰুদ্ৰসিংহই জয়দৌল আৰু জয়সাগৰ পুখুৰী নিৰ্মাণ কৰিছিল 34 নম্বৰ প্ৰশ্নটো হৈছে আহোমসকলৰ সেই কীৰ্তিস্তম্ভটো গুৱাহাটীৰ ক'ত অৱস্থিত আৰু এইটো গুৱাহাটীৰ বশিষ্ঠ আশ্ৰমত অৱস্থিত 35 নম্বৰ প্ৰশ্নটো হৈছে 1899 চনত অসমৰ কোনখন ঠাইত ভাৰতৰ ভিতৰতে সৰ্বপ্ৰথম খাৰুৱা তেল আৱিষ্কাৰ হৈছিল আৰু ইয়াৰ উত্তৰটো হৈছে ডিগবৈত 1901 চনৰ পৰা ইয়াৰ কাৰ্যক্ষম হৈছিলে 34 নম্বৰ প্ৰশ্নটো হৈছে অসমৰ কোনজন স্বৰ্গদেউক ল'ৰা ৰজা বুলি জনা যায় আৰু তেওঁৰ নাম হৈছে ৰত্নধৰ সিংহ বা চুলিকফা 37 নম্বৰ প্ৰশ্নটো হৈছে স্বাধীনতাৰ পাছত গোপীনাথ বৰদলৈ অসমৰ প্ৰথম মুখ্যমন্ত্ৰী হোৱাৰ সময়ত বিৰোধী পক্ষৰ নেতা কোন আছিল আৰু তেওঁৰ নাম হৈছে গৌৰীশংকৰ ভট্টাচাৰ্য আজিৰ ভিডিঅ'টোৰ একেবাৰে শেষৰটো প্ৰশ্ন হৈছে অসমৰ প্ৰথম ৰাজ্যপাল কোন আছিল আৰু ইয়াৰ উত্তৰটো আপোনালোকে নিশ্চয় কমেণ্টত জনাব বুলি আশা কৰিলোঁ ধন্যবাদ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব আৰু প্ৰথমবাৰ যদি আমাৰ চেনেলটো চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু পাৰিলে ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰিব ধন্যবাদ